জুমি, এই ফাইলটো লোৱা। আজি সকলোখিনি এণ্ট্ৰি কৰি মোক গধূলি দি যাবা। অ'কে ছাৰ। শুনা, ইয়েছ ছাৰ। সকলো এণ্ট্ৰি কিন্তু মেনুৱেলি হ'ব লাগিব, কম্পিউটাৰ সহায়ত নকৰিবা। ছাৰ, এইবিলাক কামটো মেনুৱেলি কৰিলে বহুত সময় লাগিব, মই কম্পিউটাৰৰ দ্বাৰা কৰি দিম, জলদি হৈ যাব। এবাৰ কৈছোঁনে মেনুৱেলি কৰিবলৈ, তুমি মোৰ লগত আৰু কিয় তৰ্ক কৰি আছা? যোৱা, নিজৰ কাম কৰাগৈ। অ'কে ছাৰ। তুমি, তোমাৰ এণ্ট্ৰি কৰা হ'লনে? নাই ছাৰ, এতিয়াতো আধাহে হৈছে, অলপ সময় লাগিব আৰু। অলপ সলকান কৰা, ইয়াৰ পিছত আকৌ তোমাক একাউণ্টছৰ কাম কৰিব দিম। কিন্তু মইতো একাউণ্টছৰ কাম নোৱাৰিম। কাম নাজানা যদি শিকি লোৱা। ইমান দিনে অফিচত কি কৰি আছিলা? তুমি মোৰ কেবিনলৈ আহিবা। মে আই কাম ইন ছাৰ? ইয়েছ, কাম ইন। ছাৰ, আপোনাৰ লগত কথা আছিল অলপ। ঠিক আছে, বহা। ছাৰ, আপুনি মোক একেদিনাই ইমানখিনি কাম দিছে, ইমানখিনি কাম একেদিনাই কমপ্লিট কৰা কেনেকৈ সম্ভৱ? ইফালে এণ্ট্ৰি কৰিব দিছে মেনুৱেলি, আৰু ছাৰ মই একাউণ্টছৰ কাম ভালদৰে শিকাই নাই, আপুনি একাউণ্টছৰ কামো একেদিনাই কমপ্লিট কৰিব দিছে, ইমানখিনি কাম আপুনি মোৰ ওপৰত ইমান প্ৰেছাৰ কিয় দিছে একেদিনাই? মোক এণ্ট্ৰি কৰিব দিছে মেনুৱেলি আৰু একাউণ্টছৰ কাম মই ভালদৰে শিকাই নাই, ইমানখিনি কাম মই একেদিনাই কেনেদৰে শিকিম? আপুনি মোক অলপ সময়টো দিয়ক, মই লাহে লাহে শিকি আছোঁ। আপুনি ভাবে যে মই গোটেইখিনি কাম একেদিনাই কৰিব লাগে, কিন্তু এয়া জানো পচিবল? আচ্ছা, তোমাৰ হিচাপততো এজন মানুহে সকলো কাম একেদিনাই কৰিব পাৰে, কিন্তু তুমি কিয় নোৱাৰা? আপুনি কি ক'ব বিচাৰিছে মই একো বুজি পোৱা নাই। মই কৈ আছোঁ শুনা, আজি লাঞ্চৰ সময়ত এজনী ডেলিভাৰী ছোৱালী আহিছিল খানা দিবলৈ, তোমাৰ মনত আছে? কিন্তু ছাৰ, আপুনি কেনেকে গম পালে এইবিলাক কথা? জুমি, তুমি হয়তো পাহৰি গৈছা যে মই এই অফিচৰ বছ, তোমাৰ এই কুৱেশ্যনটোক কৰিবলৈ লাজ নালাগিল, তোমাৰ অলপো বেয়া নালাগিল তাইৰ লগত এনেকুৱা ব্যৱহাৰ কৰিবলৈ? আৰু শুনা, তাই পাব লগা পইচাটো মই দিয়ে দিছোঁ। তুমি এটা কথা ভাবিব লাগিছিল, তাই কামত নতুনকৈ জইন কৰিছে, কামখিনি শিকাততো অলপ সময় লাগিব ন? তুমি নিজৰ ক্ষেত্ৰত ভাবি চোৱা, তুমি যেতিয়া প্ৰথম এই অফিচত জইন কৰিছিলা, তুমি কি সকলো কাম শিকি আহিছিলা নেকি? তুমি ইয়াতেতো লাহে লাহে সকলোবোৰ শিকিছা, আৰু আজি মই তোমাক যেতিয়া একাউণ্টছৰ কাম কৰিব দিলোঁ তুমি নোৱাৰিলা। তুমিতো হাতেৰে কোনোদিন কাম কৰিয়েই পোৱা নাই, কৰিবা কেনেকৈ? তাৰ কাৰণেতো শিকিব লাগিব ন? এনেকৈতো নোৱাৰিবা। যদি কিবা এটা কাম কৰিবলৈ তুমি শিকিব লগা হয় তেনেহ'লে তাইক কিয় ইমান ঠাট্টা কৰিলা? তুমি তাইৰ খানাটোতো খাইছই ন, পইচাটো কিয় নিদিলা তুমি? তুমি তাই পাব লগা পইচাটো কিয় লগত ৰাখিছ? ছাৰ, মোৰ বহুত ডাঙৰ ভুল হৈছে, মই তাইৰ লগত বহুত বেজ্জাতি কৰিছোঁ, ইমানখিনি বেজ্জাতি মই তাইৰ লগত কৰিব নালাগিছিল, মোক মাফ কৰি দিয়ক। মই মোৰ ভুলৰ উপলব্ধি কৰিছোঁ, আগলৈ এনেকুৱা ভুল মই কেতিয়াও নকৰোঁ ছাৰ।
মোৰ বহুত ডাঙৰ ভুল হৈ গৈছে। নো প্ৰব্লেম, তুমি তোমাৰ ভুলৰ উপলব্ধি কৰিছা। শুনা জুমি, তুমি যেনেকৈ তোমাৰ পৰিয়ালৰ কাৰণে এই জব কৰিছা, ঠিক তেনেকৈ তাইও নিজৰ পৰিয়ালৰ কাৰণে দিন ৰাতি ৰদে বৰষুণে বতাহে কষ্ট কৰি আছে নিজৰ পৰিয়ালৰ কাৰণে, যাতে তাই ঘৰখন চলাব পাৰে। গতিকে সেইসকল মানুহকো অলপমান হ'লেও সন্মান কৰিবলৈ শিকিবা। এনেকৈ কাৰো পইচা নামাৰিবা প্লিজ। আৰু শুনা, এনেকুৱা ভুল যদি আগলৈ কৰ ন, তেনেহ'লে মোৰ কোম্পানীত তোমাৰ কোনো জাগা নাই, মই তোমাক জবৰ পৰা উলিয়াই দিম। এয়া মোৰ ফাৰ্ষ্ট এণ্ড লাষ্ট ৱাৰ্নিং। নাই ছাৰ, মই এনেকুৱা ভুল দ্বিতীয়বাৰ কেতিয়াও নকৰোঁ। প্লিজ মোক মাফ কৰি দিয়ক, মই তাইৰ লগত এনেকুৱা ব্যৱহাৰ সঁচাকৈ কৰিব নালাগিছিল, মোৰ বহুত ডাঙৰ ভুল হৈছিল। আৰু ছাৰ, আপুনি মোক একাউণ্টছৰ যিখিনি কাম দিছিল সেইখিনি মই ভালদৰে শিকি ল'ম। ভেৰি গুড, ঠিক আছে, যোৱা। থেংক ইউ ছাৰ।